হেল্ল' এভৰিৱান বিহু বুলি ক'লে আৰু বস্তু নবনোৱাকেনো কেনেকৈ থাকোঁ আৰু এইবাৰো অৰ্ডাৰ আহিছে নিমকি খুৰমা পিঠা লাড়ু সকলোৰে আজিৰ পৰা ষ্টাৰ্টিং কৰিছোঁ বনোৱা আৰু এয়া মই আৰু পিংকি বাইদেৱে বনাইছোঁ মিলি যোৱাবাৰো বহাগত আমি দুইজনীয়ে বনাইছিলোঁ আৰু এইফালে নিমকি বনাইছোঁ আজি খুৰমা এই দুটা বস্তুৱে আৰু কথা দেখিছেনে একদম কিমান পাতি পাতি বনাইছোঁ কোনো ঠিকেই নাই আচলতে আজিৰ পৰা বনোৱাৰ কথা এয়াই যে বিয়াৰ এটা অৰ্ডাৰ আছে 9 তাৰিখে আমি ডেলিভাৰী দিব লাগে সকলোবোৰ বস্তুৱে নিমকি খুৰমা পিঠা লাড়ু আৰু সেইকাৰণে এটা এটাকৈ বনাবলৈ ষ্টাৰ্ট কৰিলোঁ খুৰমা বনি আছে আৰু ভিডিঅ' বনোৱাৰ উদ্দেশ্য মোৰ এয়াই যে সৰু সৰু বস্তুবিলাক মেমৰি হিচাপে সদায় ৰৈ যাব থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে বাই